এইয়া চাওক আমি আজি মাছৰ ফ্ৰাই খাম। মাছজনী মই প্ৰথমতে নিমখ আৰু হালধি লগাই দিছোঁ, তাক এতিয়া ফ্ৰাই কৰিব মই। এইয়া চাওক মই মাছটো ফ্ৰাই কৰি আছোঁ, ফ্ৰাই কৰা হ'ব অলপ পিছতে। আমাৰ মানে মাছ ফ্ৰাই কৰা কেৰাহীটো সৰু, সেইটো কাৰণে দুইটা একটাকৈ ফ্ৰাই কৰিছোঁ আৰু। এইয়া চাওক মোৰ মাছৰ ফ্ৰাই হৈ গৈছে, এতিয়া অলপ দেৰি পিছত খাম। তেনেকুৱা দেখতে ইমান সুন্দৰ না, খাই কিনে কিমান ভাল লাগিব আৰু ৱাও টেষ্টি। চাই কিনে ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আপোনালোকেও ফ্ৰাই কৰি কিনে খাব।